নমস্কার আরম্ভ কৰিছো অপৰাধনামা ষ্টুডিঅত প্ৰস্মিতা ঢিং ধৰ্ষণ কাণ্ড কপাই গৈছে সমগ্ৰ ৰাজ্য এতিয়া পলাতক অৱস্থাত আছে ছাত্ৰী দলবদ ধৰ্ষণ কাণ্ডৰ অন্য দুই অভিযুক্ত গুলাবুদ্দিন আৰু ফৰিদুল পলাতক দুই অভিযুক্তক বিচাৰি নগাঁও আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান কিন্তু তিনি দিনৰ পিছতো আন দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিব নোৱাৰাত ক্ষিপ্ত হৈ পৰিছে স্থানীয় ৰাইজ তথা দল সংগঠন আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ উজাৰি ধৰ্ষণকাৰীক ফাঁচীৰ দাবী দুটা দিন ধৰি উতাল হৈ আছে ঢিঙৰ ৰাজপথ আজি তৃতীয় দিনাও ঢিঙৰ ৰাজপথত প্ৰতিবাদ নামিছে দল সংগঠনৰ লগতে স্থানীয় ৰাইজ ঢিঙৰ ধৰ্ষিতা নাবালিকাৰ ন্যায়ৰ দাবীত অনিৰ্দিষ্টকালীন অনশন সচেতন নাগৰিকৰ পলাতক দুই অভিযুক্তক গ্ৰেপ্তাৰ নকৰালৈকে অব্যাহত থাকিব এই অনশন ঢিং চাৰিআলিৰ গান্ধী মূৰ্তিৰ সন্মুখত অনশনত বহি প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় ৰাইজে অভিযুক্ত নাপিত গুলাবুদ্দিন আৰু গাড়ী চালক ফৰিদুলক শীঘ্ৰে গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি বিহাৰ দাবী জনাইছে দল সংগঠনৰ লগতে ৰাইজে ইফালে বিভিন্ন দল সংগঠনৰ সৈতে আলোচনা কৰি আছোৱে প্ৰত্যাহাৰ কৰিলে অনিৰ্দিষ্টকালীন ঢিং বজাৰ বন্ধ ৰখাৰ সিদ্ধান্ত অৱশ্যে পলাতক দুই অভিযুক্তক গ্ৰেপ্তাৰ নকৰা পৰ্যন্ত আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে ঢিংবাসীৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী চলাই যোৱাৰ হুংকাৰ আছোৰ শনিবাৰে পুৱতি নিশা আৰক্ষীৰ তদন্তৰ সময়ছোৱাতে হেণ্ডকাপসহ পুখুৰীত জঁপিয়াই পলায়নৰ চেষ্টা চলোৱাৰ সময়তে মৃত্যু হৈছিল মূল অভিযুক্ত তফাজুল ইছলামৰ জঘন্য ঘটনা সংঘটিত কৰা তফাজুলৰ জানাজাত অংশগ্ৰহণৰ পৰা বিৰত থাকে তফাজুলৰ গাঁওবাসী জানাজাত অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত লোৱা বৰভেটি গাঁৱৰ ৰাইজে এঘৰীয়া কৰে তফাজুলৰ পৰিয়ালক কিহুৰী দৰ্শন কাণ্ডক লৈ বিগত তিনিদিন ধৰি উত্তাল হৈ আছে ঢিং বজাৰ আৰু ঢিঙৰ বিভিন্ন অঞ্চলৰ পৰা মহিলাসকল আহি পেলাই প্ৰতিবাদ সাব্যস্ত কৰিছে বাকী যিকেইটা যি দুটা দোষী আছে দোষীকেইটাক অতি সোনকালে কৰায়ত্ত কৰি পেলাই দৃষ্টান্তমূলক শাস্তি বিহিব লাগে মই প্ৰতিবাদস্থলীৰ পৰা প্ৰতিবাদকাৰীসকলৰ কি কি দাবী আছে সেই সম্পৰ্কত মই জানিবলৈ চেষ্টা কৰিম কি ক'ম চাওক আমি আমাৰ দাবী স্পষ্ট কৰিছোঁ ইতিমধ্যে যিখন চৰকাৰে শাসনৰ অহাৰ পূৰ্বে জাতি ভেটি মাটিৰ কথা কয় যিখন চৰকাৰে কয় খিলঞ্জীয়া সুৰক্ষাৰ কথা আচলতে সেইখন অসমতে এতিয়া গুৰুজনাৰ জন্মস্থানৰ কাষতে নীলগতে যে ঢিং অঞ্চল আছে এই ঢিংখনত আমাৰ জীয়ৰী নাৰী সুৰক্ষিত নহয় আচলতে এই পৰিৱেশ কিয় হ'ল এই পৰিৱেশ কিয় হ'ব লগা হ'ল এগৰাকী 14 বছৰীয়া কিশোৰী টিউচনৰ পৰা উভতি আহি থকা অৱস্থাত 3জন নৰপিশাচৰ বলি হয় তেওঁ ধৰ্ষিত হ'ব লগা হয় আচলতে এনে পৰিৱেশৰ অৱকাশ কিয় থাকিলে আমি স্পষ্টকৈ কৈছোঁ প্ৰশাসন বিষয়াসকলক আমি তেওঁলোকৰ যোগেদি এখন স্মাৰকপত্ৰ আমি CMলৈ প্ৰেৰণ কৰিছিলোঁ যে ঢিঙৰ যিসমূহ এণ্ট্ৰি এক্সিট পইণ্ট আছে এই পইণ্টসমূহত নিকপকপীয়া সুৰক্ষা ব্যৱস্থা হ'ব লাগে আৰু এটি বেটেলিয়ন কেম্পৰ আমাৰ ব্যৱস্থা কৰি দিব লাগে যিটো বেটেলিয়ন কেম্প আগতে আছিলে ইয়াৰ পৰা উঠাই লৈ যোৱা হৈছিলে আৰু এই বেটেলিয়ন কেম্প আমাক অতি শীঘ্ৰে লাগে হয় এই মহিলাসকলৰ পৰা মই তেওঁলোকৰ বাক্যখিনি জানিব চাইছোঁ কি ক'ব হয় এতিয়া আমি 70 ঘণ্টা পাৰ হৈ গ'ল আমি প্ৰতিবাদ কৰিয়ে আছোঁ যিহেতু এতিয়াও দুজন ধৰ্ষণকাৰী মুকলি আকাশৰ তলত ঘূৰিয়ে আছে আৰু পুলিচ প্ৰশাসন বিষয়াই তেওঁলোকক ধৰিবলৈ অসমৰ্থন হৈছে গতিকে আমি প্ৰতিবাদটো চলিয়েই থাকিম কিয় অসমৰ্থন হৈছে আমাৰ প্ৰশ্ন হৈছে কিয় ধৰিব পৰা নাই এতিয়ালৈকে এজনক যদি ধৰিব পাৰিছে বাকী দুজনক কিয় ধৰিব পৰা নাই আমি এতিয়া মানে প্ৰতিবাদ সমাপ্ত নকৰোঁ প্ৰতিবাদ চলিয়েই থাকিব যেতিয়ালৈকে নাৰীয়ে সম্পূৰ্ণৰূপে ন্যায় নাপায় সুৰক্ষা নাপায় যোনজনী ধৰ্ষিতা যোনজনী ভুক্তভোগী তেখেতে সম্পূৰ্ণৰূপে ক্ষতিপূৰণ নাপায় তেওঁলোকৰ পৰিয়ালৰ দায়িত্ব চৰকাৰে নলয় তেতিয়ালৈকে আমি মনে মনে নাথাকোঁ তেওঁক আমি প্ৰতিবাদ স্থলীলৈ আহিবলৈ অনুৰোধ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এই প্ৰতিবাদস্থলীসমূহ সমগ্ৰ নাৰীৰ পৰা আমি অনুৰোধ কৰিছোঁ যে আপুনি প্ৰতিবাদস্থলীলৈ আহক আমাৰ ৰজা হিচাপে আমি যিহেতু আপোনাক ৰজা পাতিছোঁ গতিকে আপুনি প্ৰজাৰ মনোভাৱ বুজাটো আপোনাৰ দায়িত্ব বুলি আমি ভাবোঁ গতিকে আপুনি আপোনাৰ দায়িত্ব ৰাখক আপুনি প্ৰতিবাদস্থলীত আহক আমাৰ লগত মনোভাৱ আদান প্ৰদান কৰক আৰু যিগৰাকী ভুক্তভোগী আছে তাৰ ভৱিষ্যতৰ দায়িত্ব কিন্তু অসম চৰকাৰে ল'বই লাগিব ল'বলৈ বাধ্য আৰু যদি নলয় আমি প্ৰতিবাদ কিন্তু গণমুখী আন্দোলন কৰিম ঢিঙৰ জঘন্য ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে বেবেজিয়াৰ হাতীচুঙত ৰাজপথলৈ ওলাই আহিল নাৰী সমাজ অসম লেখিকা সমাৰোহ সমিতিৰ পূব হাতীচুং শাখাৰ উদ্যোগত ৰাজপথলৈ ওলাই আহিল শতাধিক মহিলা হাতে হাতে প্লে কাৰ্ড লৈ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে মহিলাসকলে নাৰী নিৰ্যাতন বন্ধ কৰক নাৰী সুৰক্ষা নিশ্চিত কৰক আদি বিভিন্ন শ্লোগানেৰে মহিলাসকলে উত্তাল কৰি তোলে পৰিৱেশ ঢিং কাণ্ডৰ আন দুই অভিযুক্তক শীঘ্ৰে গ্ৰেপ্তাৰ কৰি ফাঁচীৰ দাবী প্ৰতিবাদী মহিলাসকলৰ ঢিং কাণ্ডৰ বিৰুদ্ধে সমগ্ৰ ৰাজ্যজুৰি প্ৰতিবাদ অব্যাহত আছে মই বৰ্তমান উপস্থিত আছো নগাঁও জিলাৰ চকলাঘাট অঞ্চলত আৰু চকলাঘাট অঞ্চলত এনেদৰে দেখিবলৈ পোৱা গৈছে অসম লেখিকা সমাৰোহৰ হাতীচুং শাখাৰ উদ্যোগত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু মই পোনে পোনে তেওঁলোকৰ কাষলৈ যাব বিচাৰিম যিহেতু আপোনালোকে যি আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে কি ক'ব
কি কব মানে আমার অকল নারী নির্যাতনে নহয় সমাজত চলি থাকা যাক অনৈতিক ঘটনা আমি তার বিরোধিতা করছো আজি চারিআলি গ্রাম্য অঞ্চল ঠায়ে ঠায়ে মাদক দ্রব্য যে সেবন করা হয়েছে যুব উশৃঙ্খলতার সৃষ্টি হয়েছে আর এই যুব উশৃঙ্খলতার নৈতিকতা তথা নির্যাতনের প্রধান কারণ বলে আমি বর্ণ করেছো গতি আমার প্রতিবাদের মূল উদ্দেশ্য হয়েছে নির্যাতন বা শাস্তি প্রদান করার লগতে সরকারে ইয়ার উৎসর কারণ বিলাক বিচার কর ধর্ষণকারী কোনো জাত নাই ধর্ম নাই ধর্ষণকারী অপরাধী অপরাধীয়ে গতিকে মানে অপরাধীক উপযুক্ত শাস্তি দিব লাগে আমি সরকারক আহ্বান করেছো যদি সরকারে নোৱাৰে আমার রাইজলে এৰি দিয়া আমি বিহিত ব্যবস্থা লম কারণ আজি এজনী ছোৱালী ওলাই যাব নোৱাৰে কোনো ছোৱালী মুক্ত মনে ছোৱালী কি বোৱাৰী কি আনকি সিদিনা আনকি সিদিনা 65 বছৰীয়া এগৰাকী মাইকী মানুহ তেখেতো সাৰি যোৱা নাই কি আমার নিজৰ দেখতে আমি নিরাপত্তাহীনতা ভুগিছো গতিকে আমি এইখিনি ন্যায় বিচাৰিছো সরকারক আমি কঠোরভাবে অনুরোধ জানাইছো আমার মানে তেখেতসকলে দৃষ্টিগোচর করক সেই কারণে আজি আমি এই ঐক্যবদ্ধ হয়ে আমি নারী সকল উলাই আহিছো আমাক সুরক্ষা লাগে আমাক ন্যায় লাগে আর যিসকলে মানে ধর্ষণ করেছে তেওঁলোকৰ ফাঁসি হব লাগে তেওঁলোকক যিখিনি ঢিঙৰ যিটো কন্ডিশন হয় গল দুজন এজনী ছোৱালীক যেনেকৈ ধর্ষণ করলে তেখেতসকলক এজনকতো মৃত্যুদণ্ড দিয়া মৃত্যুদণ্ড মানে কি তেওঁলোক মৰিলে এটা আৰু এজন দুজন আছে তেখেতকো তেনেকে উলিয়াই দিব লাগে নারী সকলে তেওঁলোকৰ ব্যৱস্থা লব মই মোৰ সতীৰ্থই দেখুৱাই গৈছে এনেদৰে বৰ্তমান নারী সুৰক্ষাৰ স্বার্থত তেওঁলোকে এই প্রতিবাদী কার্যসূচী রূপায়ণ কৰিছে আৰু অসম লেখিকা সমাৰ সমিতি পূব হাতীচুৰ শাখাৰ উদ্যোগত এনেদৰে প্রতিবাদী যি প্রতিবাদী কার্যসূচী রূপায়ণ কৰিছে সকলো ওলাই আছে ৰাজপথলৈ অঞ্চলৰ নারীসকল ওলাই আছে ৰাজপথলৈ আৰু এনেদৰে তেওঁলোকে নারী সুরক্ষার স্বার্থত প্রতিবাদী কার্যসূচী রূপায়ণ করেছে দেখবলে পাওয়া গেছে ঢিঙর যে কাণ্ড সমিতি ঢিঙর কাণ্ডর পিছতে সমগ্র রাজ্যজুড়ি প্রতিবাদ অব্যাহত আছে তারে এক প্রতিচ্ছবি দেখবলে পাওয়া গেল হাতিচুং অঞ্চল আর ইয়ার যে সামগ্রিক পরিবেশ সেই পরিবেশ দেখালো মৰাণৰ খোৱাঙত কিশোৰীক যৌন নিৰ্যাতন ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰীক যৌন নিৰ্যাতন অভিযুক্ত প্ৰসন্ন দাসক গ্ৰেপ্তাৰ খোৱাং আৰক্ষীৰ দ্বিতীয় প্ৰসন্ন দাসৰ ঘৰ কাৱৈমাৰী গাঁৱত লম্পট প্ৰসন্নক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছে পুনৰবাৰ জনাইছো যে মৰাণৰ খোৱাঙত কিশোৰীক যৌন নিৰ্যাতনৰ ঘটনা ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰীক চলোৱা হ'ল যৌন নিৰ্যাতন অভিযুক্ত প্ৰসন্ন দাসক গ্ৰেপ্তাৰ কৰিছে খোৱাং আৰক্ষীয়ে দ্বিতীয় প্ৰসন্ন দাসৰ ঘৰ হৈছে কাৱৈমাৰী গাঁৱত লম্পট প্ৰসন্ন দাসক গ্ৰেপ্তাৰ কৰি জেললৈ প্রেরণ করা হয়েছে নিশা যোরহাটর এজি নার্সিং হোমর সম্মুখত যুবতীক আক্রমণ সাতজনীয়া যুবকর দলর নিশা 10:30 প্রথমে এজন যুবকর সহ কথা তর্কাতর্কি লাগে যুবকর দলটোর তারপরে যুবকজনের লগত থাকা যুবতীগুলো আক্রমণ করে যুবকর দলটোয়ে চকু আর মূরত আঘাত পাইছে যুবতীগুলো আক্রমণ করিয়ে ঘটনাস্থলীর পলায়ন যুবকর দলটোর ঘটনা সন্দর্ভত যোরহাট আরক্ষী আরম্ভ করেছে তদন্ত হোজাই মরেল পুলিশিং কাণ্ডৰ তদন্ত অব্যাহত আৰক্ষীৰ চাৰি অভিযুক্তক লগত লৈ ঘটনাৰ সিন ৰিক্ৰিয়েচন আৰক্ষীৰ কিছুদিন পূৰ্বে গণপ্ৰহাৰত প্ৰাণ হেৰুৱাইছিল ফৰিদ উদ্দিন নামৰ এজন ট্ৰাক চালকে চুৰিৰ সন্দেহত বৰ্বৰভাৱে ট্ৰাক চালকজনক আক্ৰমণ কৰিছিল একাংশই ঘটনা সন্দৰ্ভত চাৰি অভিযুক্তক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে ক্ষিপ্ৰতাৰে তদন্ত অভিযান অব্যাহত ৰাখিছে আৰু সমগ্র ঘটনা বর্তমান অনুসন্ধান আরম্ভ করেছে আরক্ষীয়ে প্রণব শর্মা আছে ফোন লাইনত প্রণব শর্মা আপনার সবিশেষ খবর জানিব বিচাৰিম শেহতীয়া
রশ্মিতা চাও ইতিমধ্যে হুজার যে ট্রাক চালক ফরিদ উদ্দিনক ইতিমধ্যে একাংশ উন্মাদ লোকে অতি নির্মমভাবে প্রহার করে তেও সুবি খন্ডত বান্ধি কিনে যেটা প্রহার করেছিল আর প্রহার করার পিছত তেওঁর মৃত্যু হয়েছিল আর মৃত্যুর ঘটনা কেন্দ্র করে হুজার তীব্র চাঞ্চল্য সৃষ্টি হয়েছিল আর আজিলেকে এই সমগ্র ঘটনা কেন্দ্র করে কিন্তু এক চেপা উত্তেজনা বিরাজ করে থাকা দেখা গেছে। আর ইয়ার মাজতে যেহেতু সেই ট্রাক চালক ফরিদ উদ্দিনের মৃত্যুর পিছত তেওঁর পত্নীয়ে ১৩গৰাকী লোকর নাম উল্লেখ করে হুজাই থানাত এখন এফআইআর করেছিল। সেই এফআইআর ভিত্তিত ইতিমধ্যে হুজাই আরক্ষীয়ে মিরাজুলকে ধরে যখন গ্রেজত সেই ট্রাক চালকজনক বান্ধি প্রহার করা হয়েছিল সেইখান গ্রেজরে মালিক মিরাজুলকে ধরে মোট ৪গৰাকী লোকক এই মুহূর্তে হুজাই আরক্ষীয়ে গ্রেপ্তার করেছে। আর গ্রেপ্তার করার পিছত হুজাই যে শঙ্করদেবনগর আদালত আছে শঙ্করদেবনগর আদালত হাজির করার পিছত আরক্ষীয়ে অতি ক্ষুধা পোষার ভাবে ইতিমধ্যে হুজাই আরক্ষীয়ে জিম্মাত লয় আর চীন রিক্রিয়েশনের কারণে ইতিমধ্যে সেই ৪গৰাকী অভিযুক্তক লগত লয় হুজাই আরক্ষীয়ে তদন্ত কোনটো গ্রেজত বান্ধিখিনি পিটিছিল এই সমগ্র বর্ণনা ইতিমধ্যে অভিযুক্ত কেইটার মুখর পৰা বর্ণনা করাইছে। সমান্তরালভাবে যেহেতু ফরিদ উদ্দিনে আসলে বরপুখুরীর এটা ভাড়াঘরত আসলে আর সেই ভাড়াঘরের পৰা এই অভিযুক্ত কেইটাই কেনেদরে ফরিদ উদ্দিনক তেওঁলোকে ঘরের পৰা উঠাই আনিছিল এই সকল কথা ইতিমধ্যে যেহেতু গ্রেপ্তার হওয়া এই অভিযুক্ত কেইটা যেগৰাকী যি কেইটা অভিযুক্তর নাম ইতিমধ্যে অভিভাবকে বা মৃতকর পরিয়ালের পত্নীয়ে যি এফআইআর উল্লেখ করেছিল সেই এফআইআর উল্লেখ থাকা অভিযুক্ত কেইটাই সকল কথা বর্ণনা করেছে যে তেওঁ কেনেদরে ঘরের পৰা উঠাই আনি টমটমত প্রথমত উঠাই আনিছিল তারপর চারি চকত উঠাই লৈ গ্রেজত রাখি সমগ্র নিশাটো তেওঁক অত্যাচার চলোৱা হৈছিল আর পুৱতি নিশালৈকে যেতিয়া তেওঁক প্রহার করা হৈছিল প্রহার করার পিছত সেই ফরিদ উদ্দিনের মৃত্যু হওয়ার পিছত হুজাই তীব্র চাঞ্চল্য সৃষ্টি হয়েছে। এই সমগ্র ঘটনা কেন্দ্র করে কিন্তু এতিয়া হুজাই আরক্ষীয়ে তদন্ত অব্যাহত রাখিছে আর ৪গৰাকী অভিযুক্তক এই মুহূর্তে গ্রেপ্তার করবলৈ সক্ষম হয়েছে আর বাকি অভিযুক্ত কেইটা কিন্তু বর্তমান পলাতক অবস্থা আছে। রশ্মিতা ধন্যবাদ প্রণব শর্মা। মঙ্গলুরু আর এস এস নেতা নরেন্দ্র হাজরিকাক আক্রমণ, আর এস এস নেতাজনক আক্রমণ একাংশ সন্দেহজনক লোকর, আর এস এস নেতাক আক্রমণ করাক তীব্র উত্তেজনায় বিরাজ করেছে। ঘটনাক লো মঙ্গলুরু মাছর বজারত সৃষ্টি হল উত্তপ্ত পরিস্থিতি, ভাঙি লণ্ডভণ্ড করা হল মাছর বজারখন। আর এস এস নেতাক আক্রমণের পিছতে একটা অপ্রীতিকর পরিস্থিতির সৃষ্টি হল, ঘটনাস্থলীত উপস্থিত হয়েছে আরক্ষীর বৃহৎ দল। মাছর দর দামক কেন্দ্র করে দুটা ফৌজের মাজত সংঘাতের সূত্রপাত হয় আর এই সংঘাতে পরবর্তী সময় একটা ভয়ঙ্কর পরিস্থিতির রূপ লওয়া পরিলক্ষিত হয়েছে। আর এনেদরে মাছর বজার ভাঙি লণ্ডভণ্ড করা আছে আর যেতালেকে মূল যভিযুক্ত যীগুলি এই আক্রমণের ঘটনা সংঘটিত করলে এই সকলকে বিচারিছে যে হাতত ধরাই দিব লাগে বা আরক্ষীয়ে গ্রেপ্তার করব লাগে আর যেতালেকে গ্রেপ্তার করা নহয় তেতালেকে এনে ধরনের প্রতিবাদ অব্যাহত থাকার কথা ঘোষণা করেছে। মই মাছ বজাৰৰ ৰাতিপুৱা মাছ মই আৰু মাহী ল'ৰাটো বজাৰ কৰিবলৈ আহিছোঁ, আহোঁতে তাৰপিছত তেওঁলোকে কি কৰিছে মই সুধি যোৱাৰ পিছত তেওঁ হেৰি মাছৰ দামটো এটা মাছ আছিল দামৰ দাম সুধিলোঁ, সোধাৰ পিছত তেওঁ কৈছে ১৮০ টকা লাগিব। তাৰপিছত তেওঁলোকে কি কৰিছে ১৪০ টকাত হয় যদি দিয়ক, আমি অলপ দূৰ গুচি গ'লোঁ। যোৱাৰ পিছত তেওঁলোকে কি কৰিছে হেৰি তাৰ হাত বাউলি দি মাতিলে, মাতাৰ পিছত আহিলোঁ। অহাৰ পিছত তেওঁলোকে কি কৰিছে তেওঁ দোকানৰ ওচৰত বহি তেওঁৰ লগতে কথা পাতি আছোঁ, দোকানীজনৰ লগত কথা পাতি মাহী ল'ৰাটোৱে মই মোটামুটি 15-20 মিনিটমান সময় ৰখি আছোঁ। তেওঁ মাছটো বাচাৰ পিছত আমি ভাবিছোঁ কি আমাৰ কাৰণে বাচিছে, দাম দৰ মিলিছে, তেওঁ একো কোৱা নাই আমাক। তাৰপিছত মাছটো বাচি যেতিয়া কাটিব লৈছে লোৱাৰ পিছত তেওঁ কৈছে কি এই মাছটো বেলেগক এওঁক দি দিছোঁ, বেলেগক দি দিয়াৰ পিছত কৈছোঁ আমি ইমান সময় আপুনি কিয় ৰখাই ৰাখিছে, আপুনি কওক যে আপোনাক মাছটো দিয়া নাই, মই বেলেগলৈ বেচি দিলোঁ, দাম দৰ মিলা নাই। তাৰপিছত মাহী ল'ৰাটোৱে তেওঁক ক'লে যে হেৰি আপুনি ইমান সময় ৰখি থাকিব দৰকাৰ নাই না, আমি বেলেগলৈ গ'লোঁ হয়। তাৰপিছত তেওঁ কৈছে আপুনি বেছি দমত কথা কৈছে বুলি কৈ তেওঁ ছাইডত থকা দাখন এনেকৈ উঠাই লৈ আহিছে। উঠাই লৈ আহোঁতে এজন ব্যক্তি আহিছে, ব্যক্তিজনে কৈছে আপুনি দা লৈ অহাটো এইটো বেয়া কথা হৈছে নহয়। তাৰপিছত তেওঁ কাৰ্যটোত তেওঁৰ লগত লিপ্ত হ'ল, মোটামুটি 20 মিনিটমান হ'ল তেওঁৰ লগত তৰ্কা বৈতৰ্কা হ'ল। হোৱাৰ পিছত তেওঁ এইফালে অহাৰ পিছত মই যেতিয়া তেওঁ কেনেবাকৈ ফটো এটা মাৰিব ওলাইছিলোঁ, মাৰিব ওলাই তেওঁ কি কৰিছে আৰু এজন ল'ৰা আছে তেওঁ আহি গোটেইকেইজনে আহি আমাৰ মাহী ল'ৰাটোকে মুখে গোটেইকেইজনে মাৰিছে। আহি আমাৰ অসমীয়া হিন্দু ল'ৰা এটাক মাছৰ বেপাৰী এটা ইয়াতে আজি ইয়াতে আগুৰি ধৰি সিহঁতে আজি অত্যাচাৰ কৰি সিহঁতক আজি তাক শাৰীৰিকভাৱে অপদস্থ কৰিছে। নিত্য নৈমিত্তিক এই মাছৰ বজাৰ এই ঘটনা ঘটি আছে। তাক মাছৰ বজাৰ নহয় চব্জি বজাৰ, পৰখি এটা এজন বয়সীয়াল মানুহ আহি আছিল তাক ইয়াতে ধুতি খুলি দিয়া হৈছে। আজি মাছ বজাৰ আমাৰ দুটা যুৱক ভায়ে
বজাৰ কৰিব আহিছে তাতে ইহঁতে মাৰিছে দাৱেদি কোবাই পেলাই কাটি দিব বুলি ভাবি কিয় দিছে এইটো কণ্টিনিউ হৈ আছে এইটো আমি মানি ল'ব নোৱাৰিম তৎকালভাৱে তেওঁলোকে দোকান বন্ধ কৰক বিচাৰ হোৱাৰ পিছত দোকান খুলিব নহ'লে ইয়াত দোকান অনিৰ্দিষ্টকালৰ কাৰণে আমি বন্ধ ৰাখিছোঁ কিয় আমাৰ সন্দেহ আছে এইখিনিত 80% বাংলাদেশী মূলৰ মানুহ এই বাংলাদেশী মূলৰ মানুহখিনি আহি ইয়াতে বেপাৰ কৰি আছে আমাৰ খিলঞ্জীয়া মানুহ এটাও নাই আৰু আহি পেলাই আমাৰ মানুহৰ ওপৰত অত্যাচাৰ আমি কেতিয়াও মানি ল'ব নোৱাৰে এইখিনি আমাৰ প্ৰতিশ্ৰুতি যুঁজি হয় কালিৰ পৰা এটা এটাকৈ মাৰিম আমি এই মিয়াই আক্ৰমণ কৰিছে জেগাৰ আক্ৰমণ কৰি এজনে নহয় গোটেই মাছ বজাৰৰ মিয়াই আক্ৰমণ কৰিছে আৰু তাৰ প্ৰতিবাদত আজি গোটেই খিলঞ্জীয়া মানুহ খিলঞ্জীয়া অসমীয়া আহি আজি মাছ বজাৰ বন্ধ কৰিছে আৰু সেই দোষীজনক আমি বিচাৰিছোঁ দোষীজনক উচিত শাস্তি পাবলৈ ইয়াতে 80 বছৰৰ কাৰণে SC মানুহৰ কাৰণে লিজত আছে এই মাছ বজাৰ যদি 80 বছৰ কাৰণে হিন্দু মানুহ নামত আছে তেওঁলোকৰ দায়িত্ব মানুহ কেনেকৈ কৰি পাই আছে সেইকাৰণে পৌৰসভাই তৎকালভাৱে একচন লৈ মাছ বজাৰৰ ভিত্তি বন্ধ কৰি দিব লাগে আমি এইটো দাবী জনাইছোঁ আজি পৌৰসভা চেয়াৰমেনৰ ওচৰত আপোনালোকে সবচেয়ে দুখজনক কথা যে কালি এটা 108 ড্ৰাইভাৰে চিপাজাৰৰ এটা অসমীয়া আমাৰ ভণ্টিক ৰেপ কৰিছে জানেনে কোনো খবৰটো নাপায় এনেকৈ সদায় যদি হৈ থাকে আমি কিয় মানিম আজি মাছ বজাৰত মাৰিছে কালি কাপোৰ বজাৰত মাৰি কিবা হ'লে দা লৈ আহে সদায় মানি ল'ম নেকি এইটো আমি কেতিয়াও মানি ল'ব নোৱাৰো আৰু নামানো যোৱা কেইমাহ আগতে বাপেক পুতেকক তেনেকৈ প্ৰহাৰ কৰিছে প্ৰহাৰ কৰাৰ আৰু নৱজ্যোতি মহন্ত ইতিমধ্যে দেখুৱাই আছে সমগ্ৰ পৰিৱেশ নৱজ্যোতি আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আৰু এই মুহূৰ্তৰ পৰিৱেশ আমি আপোনাৰ জানিব বিচাৰিছোঁ ৰশ্মিতা এই মুহূৰ্তৰ পৰিৱেশ বুলি ক'বলৈ গ'লে আমি উল্লেখ কৰিব লাগিব যে মঙলদৈৰ যিসমূহ বজাৰ মঙলদৈৰ যি সম্পূৰ্ণ বজাৰ ইতিমধ্যে বন্ধ হৈ পৰিছে সকলোৰে দোকান পোহাৰ বন্ধ কৰি দিছে আৰু যি ঠাইত ঘটনা সংঘটিত হৈছিল সেই ঠাইলৈকে আমি এতিয়া গৈ আছোঁ সেই ঠাইৰ পৰিৱেশ আমি দেখুৱাম যিহেতু আৰক্ষী টহল দিছে ইতিমধ্যে সমগ্ৰ বজাৰত আৰু যি ইয়াতে প্ৰথমত কিছু ব্যৱসায়ী থাকে এই দোকানসমূহ উঠাই দিয়া হৈছে সকলোৱে দোকান বন্ধ কৰিছে আৰু আমি দেখুৱাইছোঁ মাছৰ বজাৰত সমগ্ৰ ঘটনা সংঘটিত হৈছিল প্ৰথমতে মাছৰ বজাৰত মাছ ক্ৰয় কৰিব আহোঁতে কাজিয়াত লিপ্ত হৈছিল আৰু তাৰপিছতেই আক্ৰমণ কৰিছিল বুলি অভিযোগ কৰিছে যিগৰাকী লোকে আৰু এইখন বজাৰ ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে এতিয়া বজাৰ সম্পূৰ্ণ বন্ধ আমি যি ঠাইত ঘটনা সংঘটিত সেই ঠাইৰ পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিম নৱজ্যোতি মাছৰ বজাৰৰ লগতে আনুষাংগিক যিসমূহ বজাৰ থাকে ওচৰ পাঁজৰে পাচলি বজাৰ বা যিবোৰ সৰু সৰু হোটেল থাকে বা ক্ষুদ্ৰ ক্ষুদ্ৰ দোকান থাকে সেইসমূহ বন্ধ ৰখা হৈছে নিশ্চয়কৈ আমি উল্লেখ কৰিব লাগিব যে সকলো দোকান মঙলদৈ চহৰৰ সকলো দোকান বৰ্তমান বন্ধ কৰি দিয়া হৈছে মঙলদৈ চহৰৰ সকলো দোকান বন্ধ কৰি দিয়া হৈছে আৰক্ষী সম্পূৰ্ণ পৰিৱেশত গীত গীজাই আছে আৰু আমি দেখুৱাম যে মঙলদৈৰ যিসমূহ পাচলি বজাৰ বা যিসমূহ দোকান পোহাৰ আছে যিকোনো দোকান সকলো দোকান এতিয়া বন্ধ কৰিছে সকলোৱে শেহতীয়াকৈ যে একাংশ দোকান আচলতে যিসকল RSSৰ সদস্য তেওঁলোকে বন্ধ কৰিছিল তাৰপিছত বৰ্তমান নিজে নিজে এই বহুলোকে বন্ধ দোকানসমূহ বন্ধ কৰি দিছে আৰু আৰক্ষী লোকসকলে এতিয়া গীত গীজাই আছে আৰু যি স্থানত সংঘটিত হৈছিল সমগ্ৰ ঘটনা সেই স্থান আমি দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু মঙলদৈ যিখন মাছৰ বজাৰ এই মাছৰ বজাৰত আহি উপস্থিত এইখন মাছৰ বজাৰ দেখুৱাইছোঁ এই সময়ত কিন্তু মাছৰ বজাৰত মাছ ব্যৱসায়ীয়ে ঘূৰি থাকে কিন্তু এইখন বজাৰ এতিয়া এই ধৰণে কোনো নাই সকলো বন্ধ সকলো দোকান বন্ধ কৰি সকলোৱে ঘৰমুৱা হৈছে আৰু কোনখিনি ঠাইত এই ঘটনা সংঘটিত সেই ঠাইখিনি আমি দেখুৱাব চেষ্টা কৰিম যিহেতু মঙলদৈ মাছৰ বজাৰৰ পৰাই কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু যিগৰাকী আৰ এছ এছ নেতাগৰাকীক আক্ৰমণ কৰিছিল যাক লৈ উত্তপ্ত পৰিৱেশ হৈছিল আৰু এইখন মাছৰ বজাৰ এই ঠাইতেই এই সমগ্ৰ ঘটনা সংঘটিত হৈছিল আৰু এই ঠাইত সংঘটিত কৰাৰ পিছতেই আৰু যি RSSৰ যিসকল লোক আহি উত্তপ্ত পৰিৱেশৰ সৃষ্টি কৰিছিল আৰু মাছৰ বজাৰ বন্ধ কৰিছিল অকল মাছৰ বজাৰেই নহয় মঙলদৈ সম্পূৰ্ণ যি মাছ বজাৰসমূহ এই বজাৰসমূহ বৰ্তমান বন্ধ কৰি দিয়া হৈছে এতিয়া দেখুৱাইছোঁ যিখন মাছৰ বজাৰ এই সময়ত কিন্তু গীজ গীজাই থাকে লোকে এই সময়ত কিন্তু এতিয়া মাছৰ বজাৰ সম্পূৰ্ণৰূপে বন্ধ হৈ আছে ব্যৱসায়ীসকল ইয়াৰ পৰা ওলাই গৈছে লগতে যিসকল প্ৰতিবাদকাৰীসকলে জয়ন্ত হাজৰিকা উদ্যানত প্ৰতিবাদ বৰ্তমান অব্যাহত আছে আৰু যি কৈছোঁ যে অকল মাছৰ বজাৰ নহয় সম্পূৰ্ণ যি বজাৰ যিসমূহ বজাৰ দোকান পোহাৰ যি সৰু সুৰা দোকানেই হওক বা ব্যৱসায় হোটেলেই হওক বা গেলামালৰ দোকানেই হওক বা যিকোনো সামগ্ৰীৰ যি দোকানসমূহ এই দোকানসমূহ বন্ধ কৰি দিয়া হৈছে আপোনালৈ আৰু মঙলদৈ এনেদৰে সকলো দোকান পোহাৰ বজাৰ সমাৰ আজিৰ দিনটোত বন্ধ ৰখা হৈছে অপৰাধনামাৰ সময় হ'ল এটি বিৰতিৰ পৰিয়ালটোৰ সদস্যসকলে আন কোনো গাঁওবাসী নোহোৱাকৈ নিজৰ মাটিতে জানাজা দিলে ছাত্ৰী ধৰ্ষণকাৰী তফাজ্জুলক নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
বিপদৰ পিছত বিপদ। এবাৰ বানত বিধ্বস্ত বাংলাদেশ। পানীত উটি গৈছে জীৱকুল। প্ৰবল সোঁতকো নেওচি সুৰক্ষিত স্থানত অসহায় জনতাই পশুকুলৰ জীৱন ৰক্ষাৰ কৰিছে চেষ্টা। ইয়াৰ মাজতে বান দুৰ্গত লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰিবলৈ উদ্ধাৰ অভিযানত নামি পৰিছে দেশখনৰ সামৰিক বিভাগ। হেলিকপ্টাৰ যোগে বানৰ পৰা উদ্ধাৰ কৰা হৈছে এইদৰে গৰ্ভৱতী মহিলাক। কোলাত কণমানিক লৈ হেলিকপ্টাৰৰ ভিতৰতে শ্লাইন লৈছে ৰোগীয়া মহিলাই। চকুৰ সন্মুখতেই প্ৰচণ্ড ঢলত উঠি গ'ল সপোনৰ গৃহ। উচুপি উঠিল বৃদ্ধও। পানী ছেড়ে দেওয়ার দরকার হয় আগে একটু জানিয়ে দিতে হয়, তাহলে একটু প্রস্তুতিটা রাখা যায়, অন্তত মানুষজনগুলোকে সরিয়ে নেওয়া যায়। তো সেটা এবার প্রতিপালিত হয়নি, এটা একটা বিষয়। আর দ্বিতীয় বিষয় হচ্ছে আজ এবারের থেকে শিক্ষা নিয়ে যত অভিন্ন নদী আছে সেগুলো সবকটার ব্যাপারেই যেন এরকম পানি ছেড়ে দেওয়ার আগে আগাম সতর্কতা বাংলাদেশকে দেয়া হয়। কুমিলা, নোয়াখালী, ব্রহ্মণপ্রিয়া, চিটাগং, কক্সবাজার, সিলেট আর হাবিগঞ্জ বানর কবলত পড়েছে। এ পর্যন্ত বিপদ সীমার উপরে বইছে পাঁচখনকৈ নদী। বান বিধ্বস্ত ঠাইত আছে 50 লাখ লোক। 3,176টা আশ্রয় শিবিরত বান বিধ্বস্তর আশ্রয় গ্রহণ। বান দুর্গতর চিকিৎসার 639টা চিকিৎসাকর্মীর টিম প্রস্তুত। আনহাতে বাংলাদেশের বানত এ পর্যন্ত 15 জনক লোকর মৃত্যু। ঢিঙৰ পাখবি কাণ্ডৰ পিছতে ৰাজ্যত পোহৰলৈ আহিছে ইটোৰ পিছত সিটোকৈ যৌন উৎপীড়নৰ ঘটনা। ডিফুত পূজা কৰিবলৈ আহি মহাপাপ কৰিলে পূজাৰীয়ে। মুছলপুৰ, তিতাবৰ, মংগলদৈ আৰু চিৰাঙতো সংঘটিত হ'ল যৌন নিৰ্যাতনৰ কেইবাটাও ঘটনা। পূজা কৰিবলৈ আহি মহাপাপ কৰিলে পূজাৰীয়ে। পূজাৰীৰ বেশভূষাৰ আঁৰত লুকাই থকা নৰাধমক চিনি নাপালে গৃহস্থই। দিনত পূজা কৰি নিশা নাবালিকাৰ সৈতে অপকৰ্ম। ডিফুৰ বৰবিলত গণৰোষৰ সন্মুখীন হৈ হাস্পতালত চিকিৎসাধীন হৈ থকা এই দম্পত্তু খংসিং ৰংহা। বৃহস্পতিবাৰে হামৰেণৰ পৰা ডিফুৰ বিৰলালৈ সব উদ্দেশ্য লৈ আহিছিল খংসিং। কিন্তু শুকুৰবাৰে মাননি দি আঠে বেঠে বিদায় দিয়া খংসিকক উভতাই আনি উত্তম মধ্যম সোধাই আৰক্ষীক গতাবলগীয়া হয় গৃহস্থই। নৰাধমে জাতি, ধৰ্ম আৰু সম্পৰ্কক জলাঞ্জলি দি প্ৰদূষিত কৰিছে মানৱ সমাজ। মুছলপুৰৰ সৰু মানিকপুৰত মোমায়েকৰ কামনাৰ বলি হ'ল ভাগিনীয়ে। সম্প্ৰতি পলাতক অৱস্থাত থকা লম্পট ৰঞ্জিত বড়োৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে মুছলপুৰ আৰক্ষীয়ে। তিতাবৰৰ দেওঘৰীয়াত বোৱাৰীয়েকক ধৰ্ষণ কৰি জালত পৰিল শহুৰেক। আত্মগোপন কৰি থকা লম্পট যাদৱ বৰাক ৰাইজে কৰায়ত্ত কৰি কটাই দিয়ে আৰক্ষী। মঙ্গলদৈৰ বলুপাৰা গাঁৱত ঘৰত অকলে থকা অৱস্থাত কিশোৰীক ধৰ্ষণ লম্পট যুৱকৰ। ভুক্তভোগী কিশোৰীৰ এজাহাৰৰ ভিত্তিত লম্পট প্ৰদীপ নাথক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। যি নিলজ্জ ঘটনা, সমাজত মুখ উলিয়াব নোৱাৰা ঘটনা, আমি ক'বলৈ কথাবিলাক ব্যাখ্যা কৰিবলৈ দিগদাৰ হয়, এইবিলাক অসুবিধা হয়। এনেকুৱা যিহেতু এজনী ছোৱালীক, নিজৰ বোৱাৰীকক যদি নিজৰ ছোৱালীৰ নিচিনা নেভাবি তেখেতৰ নিজৰ পত্নীৰ নিচিনাকৈ যদি ব্যৱহাৰ কৰিবলৈ যায়, তেৰে ৰেপ কৰিবলৈ যায়, তেতিয়া এনেকুৱা ব্যক্তিক মই ভাবোঁ সমাজৰ পৰা নাইকিয়া কৰিবলৈ, আৰু নাইকিয়া কৰিবলৈ হ'লে প্ৰশাসনে দোষীক কঠোৰতম কঠিন শাস্তি দি তেখেতলোকক দোষী সাব্যস্ত কৰিব অনুৰোধ জনালোঁ। চিৰাগৰ বুজাবাৰী গাঁৱত যৌন উৎপীড়নৰ বলি কোচ ৰাজবংশী জনগোষ্ঠীৰ 2 নাবালিকা। ঘটনাত অভিযুক্ত গাঁওরক্ষী বাহিনীর সভাপতি জহিরুদ্দিন দেওয়াল। বহিরাজ্যত কর্মসংস্থাপন দিয়ার চলেরে
জহিরুদ্দিনে মাতি নিছিল নবম শ্রেণীর দুই ছাত্রীক। ঘটনার পাছরেপরা পলাতক হয়ে থাকা জহিরুদ্দিন দেওয়ানক গ্রেপ্তার করে কঠোরের কঠোরতম শাস্তির দাবি তুলিছে কোচ রাজবংশী সংগঠন সমূহে। আমি প্রশাসনক মানে স্পষ্ট আকারে কব খুঁজো, 24 ঘণ্টার ভিতর যদি এই ব্যক্তিজনক করাত্র করব নয় তেনহলে অনাগত দিনত এই ক্ষেত্র আন্দোলন করার বাবে সম্পূর্ণরূপে হটকোচ রাজবংশী ছাত্র সন্থায় প্রস্তুত হয়ে আছে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। রাজ্য বৃদ্ধি পাইছে নারী নির্যাতনের ঘটনা। তিনিচুকীয়া দুদিনত সংঘটিত হয়েছে দুটাকৈ কিশোরী যৌন নির্যাতনের ঘটনা। শেহতীয়াকৈ অমর চক্রবর্তী নামৰ এগৰাকী 55 বছৰীয়া লম্পটৰ বিৰুদ্ধে এগৰাকী 17 বছৰীয়া কিশোরীক যৌন নির্যাতনের অভিযোগ উঠিছে। শনিবারে সন্ধ্যা তিনিচুকীয়াৰ লাইফ লাইন চিকিৎসালয়ৰ সমীপত সংঘটিত হল এই জঘন্য ঘটনা। ঘটনা সংঘটিত হওয়া ঘটনা সন্দর্ভত কিশোরীগৰাকীৰ পৰিয়ালে দাখিল কৰা এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লম্পট অমৰ চক্ৰৱৰ্তীক। ইফালে জিলাখনত বৃদ্ধি পোৱা নাৰীজনিত অপৰাধৰ ঘটনাক লৈ সৰব হৈ পৰিছে জাতীয় সংগঠন। নাৰীৰ সুৰক্ষাৰ বাবে সকলোকে মাৰ বাধি ওলাই অহাৰ আহ্বান তাই আহোম ছাত্ৰ সন্থা। আৰু ইয়াৰ লগতে অপৰাধনামাৰ পৰা বিদায় লৈছো, নমস্কাৰ।